নমস্কাৰ প্ৰিয় দৰ্শক মই পাৰ্থ বৰা ট্ৰাক চালক সকল আৰু বাছ চালক সকলে ইঞ্জিন বন্ধ কৰি ৰাজপথলৈ নামি অহাৰ হুংকাৰ দিছে প্ৰতিবাদ সাব্যস্ত কৰাৰ হুংকাৰ দিছে আৰু একাধিক দিন তেওঁলোকে ধৰ্মঘট কৰি আছে প্ৰশ্ন হয় কিন্তু কিয় মন কৰিব যদিহে বাছ চালকসকল ধৰ্মঘটত নামে অচল হৈ পৰিব জীৱন যাত্ৰা বিশেষকৈ এতিয়া মাঘ বিহুৰ সময় অসমত দেখা পোৱা যায় ডাঙৰ ডাঙৰ চহৰ গুৱাহাটী বা আন ডাঙৰ ডাঙৰ চহৰসমূহৰ পৰা বিভিন্ন লোকে গ্ৰামাঞ্চললৈ যায় বিহুৰ আগদিনা বা উৰুকাৰ আগদিনা তেওঁলোকৰ ঘৰলৈ যায় বা সৰু সৰু চহৰসমূহলৈ যায় যথেষ্ট ভিৰ থাকে বহু লোকে বাছত ছিট নাপায় টিকেট নাপায় অন্য ধৰণে তেওঁলোকে ঘৰলৈ যোৱাৰ ব্যৱস্থা কৰিব লাগে বা তেওঁলোকে পিছদিনাখন যোৱাৰ পৰিকল্পনা কৰিব লাগে এনে সময়তে যদি বাছ চালকসকল ধৰ্মঘটত অৱতীৰ্ণ হয় আৰু বাছসমূহ বন্ধ হৈ থাকে বাছসমূহ ডিপোতে থাকে ৰাস্তাত চলাচল নকৰে নিজে উপলব্ধি কৰক কিমান জীয়াটো ভুগিব লাগিব সাধাৰণ জনসাধাৰণে কিন্তু প্ৰশ্নটো মূল প্ৰশ্নটো হৈছে ট্ৰাক চালকসকল বা বাছ চালকসকল যিসকল আমাৰ স্বাভাৱিক জীৱন যাত্ৰাৰ লাইফ লাইন স্বৰূপ আয়ুস ৰেখা স্বৰূপ তেওঁলোকে এনেধৰণৰ ধৰ্মঘট কৰাৰ পৰিস্থিতিৰ উদ্ভৱ কেনেকৈ হ'ল কিছুদিনৰ আগতে কেন্দ্ৰীয় চৰকাৰে সংসদৰ মজিয়াত উভয় সদনত ভাৰতীয় ন্যায় সংহিতা দ্বিতীয় 2023 আইনখন প্ৰণয়ন কৰিছিল আৰু এই আইনখনৰ যোগেদি ক্ৰিমিনেল জাষ্টিচ ডেলিভাৰী ছিষ্টেমত কেন্দ্ৰীয় চৰকাৰে আমূল পৰিৱৰ্তন সাধাৰে দাবী কৰিছে বা তেওঁলোকৰ এই পৰিকল্পনা ব্ৰিটিছৰ সময়ৰ পৰা যি ভাৰতীয় দণ্ডবিধি চলি আছিলে বা ইণ্ডিয়ান এভিডেন্স এক্ট চলি আছিলে বা CRPC চলি আছিলে CRPC ব্ৰিটিছৰ সময়ৰ পৰা বা অন্য সেই ধৰণৰ নিয়মবোৰ যিবোৰ নিয়ম ক্ৰিমিনেল ডেলিভাৰী ছিষ্টেমত ব্ৰিটিছৰ সময়ৰ পৰা চলি আছিলে সেইবোৰক আঁতৰাই বৰ্তমান প্ৰাসংগিক সময় সাপেক্ষ কিছুমান আইন চৰকাৰে অনাৰ পোষকতা কৰি ভাৰতীয় ন্যায় সংহিতা প্ৰণয়ন কৰিছিল এই ভাৰতীয় ন্যায় সংহিতাত নতুনকৈ বিধিসমূহ সংলগ্ন কৰা হৈছিল বিভিন্ন অপৰাধৰ কাৰণে সেই বিধিসমূহত এটা বিশেষ অপৰাধৰ কি পানিছমেণ্ট হ'ব সেইসমূহ উল্লেখ কৰা আছিলে যিধৰণে ভাৰতীয় দণ্ডবিধিত উল্লেখ কৰা থাকে ভাৰতীয় দণ্ডবিধিৰ উদাহৰণস্বৰূপে 304 অনুসৰি কোনোবাই যদি কাৰোবাক হত্যা কৰে তেওঁৰ শাস্তি হৈছে ফাঁচি ইত্যাদি ইত্যাদি বা 302 অনুসৰি কোনোবাই যদি কাৰোবাক হত্যা কৰে জানি বুজি হত্যা কৰে পৰিকল্পিতভাৱে হত্যা কৰে তেওঁৰ শাস্তি ফাঁচি পৰ্যন্ত হ'ব পাৰে আৰু 304 অনুসৰি সেই ধৰণে যি শাস্তি তেওঁ যি অপৰাধ কৰে তাৰ বিনিময়ত যি শাস্তি সেই কথা উল্লেখ আছিল কিন্তু এই নতুন ভাৰতীয় ন্যায় সংহিতাত নতুনকৈ সংযোজিত 104 ধাৰাত উল্লেখ আছে যিসকলে ৰেছ বা নেগলিজেন্সেৰে তীব্ৰ বেগেৰে বাহন চলাই অমনোযোগিতাৰে মন নিদি তেওঁ যিটো কাম কৰি আছে কাৰোবাক যদি খুন্দিয়াৰ ফলত সন্মুখৰ যদি ব্যক্তিজনৰ মৃত্যু হয় তেতিয়া সেই গাড়ী চালকজনৰ 10 জেল হ'ব পাৰে আৰু 7,00,000 টকা পৰ্যন্ত জৰিমনা হ'ব পাৰে তাৰ সমান্তৰালকৈ কোৱা হৈছে কাৰোবাক যদি খুন্দিওৱা ব্যক্তিজন মৃত্যু হয় কালপেবল হোমিচাইড আৰু তেওঁ যদি পলায়ন কৰে সেই স্থানৰ পৰা পুলিচ বা আৰক্ষীক বা মেজিষ্ট্ৰেটক নজনায় তেতিয়া তেওঁৰ 10 বছৰৰ শাস্তি হ'ব আৰু 10,00,000 টকা তেওঁ জৰিমনা ভৰিব লাগিব এই দুটা দফাকে গ্ৰহণ কৰিব পৰা নাই ট্ৰাক চালকসকলে আৰু বাছ চালকসকলে বিভিন্ন তেওঁলোকৰো যুক্তি আছে তেওঁলোকে ক'ব বিচাৰিছে যেতিয়া তেওঁলোক দলবদ্ধভাৱে প্ৰহাৰৰ সন্মুখীন হয় তেতিয়া পলায়ন কৰাৰ বাদে সাময়িকভাৱে পলায়ন কৰাৰ বাবে বা সেই স্থান তৎক্ষণাত ত্যাগ কৰাৰ বাবে তেওঁলোকৰ হাতত আৰু গত্যন্তৰ নাথাকে গতিকে তেনে ক্ষেত্ৰত দলবদ্ধ প্ৰহাৰৰ পৰা তেওঁলোকক সুৰক্ষিত কৰি ৰখাৰ কোনো ব্যৱস্থা এই আইনখনত নাই যদি চালকজন যদি গাড়ীৰ ওচৰৰ পৰা পলাই যায় তেতিয়া এইখিনি সি ৰিকভাৰী কৰিব লাগিব আৰু যদি সি ইয়াৰ পৰা তাৰ জীৱনটো বচাবৰ কাৰণে সি ইয়াৰ পৰা পলায় নপলায় যদি তেতিয়া আমি কিমান ঘটনাবিলাক দেখিছোঁ এক্সিডেণ্টত পাব্লিকে চালকবিলাকক ইমান মাৰপিট কৰে তাক তাত মাৰি পেলাব এনেকুৱা এটা সমস্যা আমাৰ মাজত আহিছে অকল অসমত নহয় গোটেই ইণ্ডিয়াত বহুকেইজন বিশেষজ্ঞই ক'ব বিচাৰে বা এই ট্ৰাক চালকসকলৰ সংস্থাসমূহৰ সৈতে জড়িত ব্যক্তিসকলে ক'ব খোজে যি পাৰ্লিয়ামেণ্টাৰী কমিটি গঠন হৈছিলে এইকেইখন আইন সন্দৰ্ভত বিশেষকৈ 104(2) সংযোজিত কৰি ট্ৰাক ড্ৰাইভাৰ বা বাছ চালকসকলক সুৰক্ষা প্ৰদান কৰাৰ এক ব্যৱস্থা ৰখাৰ পোষকতা কৰা হৈছিল বা পৰামৰ্শ আগবঢ়োৱা হৈছিল কিন্তু এই সন্দৰ্ভত কেন্দ্ৰীয় চৰকাৰে কোনো ব্যৱস্থা গ্ৰহণ নকৰিলে বুলি তেওঁলোকে দাবী উত্থাপন কৰিছে যদিও খবৰ আহিছে অল ইণ্ডিয়া মটৰ ট্ৰান্সপৰ্ট কংগ্ৰেছে কেন্দ্ৰীয় গৃহ সচিব অজয় ভাল্লাৰে আলোচনাত মিলিত হৈ তেওঁলোকে নিজৰ যি ধৰ্মঘট সেই ধৰ্মঘট প্ৰত্যাহাৰ কৰিছে কিন্তু কেৱল ট্ৰাক চালক আৰু বাছ চালকৰ এটাই সংগঠন নাই বহুকেইটা সংগঠন আছে অল ইণ্ডিয়া ট্ৰাক মটৰ ফেডাৰেশ্যন আছে বা চিটু আছে চেণ্টাৰ ফৰ ট্ৰেড ইউনিয়ন
কংগ্রেস আছে গটিকে এনেবোৰ সংগঠনে কিন্তু সরকারৰ এই প্ৰতিশ্ৰুতি মানি লোৱা নাই তেওঁলোকে হুংকাৰ দিছে তেওঁলোকে আন্দোলন চলাই থাকিব সেই মুহূৰ্তলৈকে যি মুহূৰ্তলৈকে সরকারে এই দফাটো প্ৰত্যাহাৰ নকৰে সরকারে ইয়াৰ প্ৰত্যুত্তৰ দিছে কৈছে এতিয়ালৈকে এই আইনখিনি যদিও প্ৰণয়ন হৈছে ৰাষ্ট্ৰপতি অনুমোদন লাভ কৰা হৈছে আইনকেইখন কাৰ্যকৰী হোৱা নাই এটো 48 ঘণ্টা আমি এটা প্ৰথম ষ্টাৰ্টিংটো আমি 48 ঘণ্টা কৰিছো তাৰপিছত যদি সরকারে আমাৰ লগত কোনো ধৰণৰ আমাক আশ্বাস নিদিয়ে বা আমাক সুবিধাজনক কিবা এটা কথা নকয় তেনেহ'লে এই কাৰ্যসূচী অনিৰ্দিষ্ট কাললৈকে চলিয়ে থাকিব যেতিয়ালৈকে ইয়াৰ উত্তৰ এটা আমি নাপাম আৰু সূত্ৰ খবৰ মতে 26 জানুৱাৰীত সরকারে জাননী জারি করব জাননী জারি করার পিছত এই ভারতীয় ন্যায় সংহিতা কার্যকরী করা হব আর সেই কার্যকরী করা হওয়ার পিছত কার্যকরী করা হওয়ার মুহূর্তের পিছরপরা যেহেতু প্রযোজ্য হব তারপর যদি কোনোবাই রেস ড্রাইভিং বা নেগলিজেন্স ড্রাইভিংয়ের যোগেদি কারোবা খুন্দিয়াই খুন্দিয়ার পিছত যদি হত্যা হয় 104 দিনত কিন্তু 10 বছর পর্যন্ত জেল হব পারে 10 লাখ টাকা পর্যন্ত ফাঁসি হব পারে যদি সেই স্থান ত্যাগ করে পলায়ন করে দণ্ডাধীশ বা আরক্ষীক নজনায় গতিকে এই আইনখন ট্রাক চালকসকলে গ্রহণ করা নাই এটা মন করব পূর্বতে কি আছিল পূর্বতে এই ধরনের অপরাধক অন্তর্ভুক্ত করা হয়েছিল 304 কট ভারতীয় দণ্ডবিধি 304 কট 3048 অন্তর্ভুক্ত করা হয়েছিল আর শাস্তির মেয়াদ কম আসে 2 বছর পর্যন্ত শাস্তি আসে আর অমনোযোগিতার তীব্র বেগে গাড়ি চলালে কারোবাক দুর্ঘটনা করলে 6 মাহের জেল আর 1000 টাকার জরিমানা আসে কিন্তু সেয়া 1000 টাকার পৰা বৃদ্ধি করে 10 লাখ টাকা করা হল আর শাস্তি 10 বছর পর্যন্ত করা হল 7 বছর 10 বছর পর্যন্ত করা হল সরকারে কব বিচার শাস্তির মেয়াদের ক্ষেত্রে বহুকটা কারক আহি পড়ে চালকজনে সুরাপান করে আসিল নাকি বা চালকজন কি পরিস্থিতি আসলে চালকজন সেই দুর্ঘটনা করবলে কেনে উদ্যত হল জানি বুঝি করেছিল না অজানিতে করেছিল ভুল আছে না সকলো যে চালি জারি চা হব বলে যদিও সরকারে কৈছে কিন্তু আশ্বস্ত হব পৰা নাই ট্রাক চালক সন্থা সমূহ বাস চালক সন্থা সমূহ কোনো ড্রাইভারে ইচ্ছাকৃতভাবে কোনো হত্যা নকরে কারণ আমি দেখিছো যোৱাকালি দেরগাঁওতে একে অবস্থা হয়েছে দুজন ড্রাইভারে মৃত্যুবরণ করেছে এক্সিডেন্টে গতিকে এইটো কোনো সংগঠনের আলোচনা বিলোচনা নকরি এই ধরনের এখন যে কলা আইন আনছে এই আইনের বিরুদ্ধে গোটেই ভারতবর্ষত মটর শ্রমিকসকলে আন্দোলন করিব করে আছে আর অহাকালিও আমি গোটেই অসমত দুদিনীয়া বন্ধ কার্যসূচী দিছো কিমান দিনলৈকে ধর্মঘট চলি থাকে আর যদি যেতিয়ালৈকে ধর্মঘট চলি থাকিব তেতিয়ালৈকে আমার স্বাভাবিক জীবনযাত্রা ব্যাপক রূপত ব্যাঘাত হব বা প্রভাবিত হব গতিকে সরকারে এই সন্দর্ভত ট্রাক চালক সংস্থার সঙ্গে কথা বতরা পাতি আইনখন প্রণয়ন করার আগতে যদিও কথা বতরা পাতিব লাগিছিল এতিয়া কথা বতরা পাতি সমস্যাটো সমাধান করলে সকাহ পাব স্থানীয় রাইজে সকলো দেশের সকলো রাইজে কারণ এই যে ধর্মগত এই যে প্রতিবাদ সমগ্র দেশতে এক প্রকার বিয়পি পড়া পরিলক্ষিত হয়েছে আপনাদেরও আপনাদের মতামত দিব পারে দুটা কথা প্রথম কথা হয়েছে দুর্ঘটনার সংখ্যা বৃদ্ধি পাইছে আমার অসমতে প্রায় এবছর 37-38 হাজার লোক দুর্ঘটনার মৃত্যু হয় দুর্ঘটনার বিভিন্ন কারণ থাকে প্রতিটি দুর্ঘটনাতে চালকসকলক দোষ দিব নোৱাৰি দুর্ঘটনার বিভিন্ন কারণ থাকে রাস্তাত ডাঙর ডাঙর গাঁতর সৃষ্টি হওয়ার ফলত দুর্ঘটনা হয় রাস্তার যে নির্মাণ সেই নির্মাণ কার্য ভালকে নকৰাৰ কারণে দুর্ঘটনা হয় প্রাকৃতিক কারণে দুর্ঘটনা হয় বরষুণ নিয়র কুঁৱলী ইত্যাদির কারণেও দুর্ঘটনা হয় গতিকে দুর্ঘটনার বহু কারণ আছে কিন্তু দুর্ঘটনা বৃদ্ধি পাইছে আপুনি ভাবে নেকি এনে ধরনের কঠোর আইনের যোগেদি দুর্ঘটনা রোধ করিব পৰা যাব যদিহে ভাবে ভাবে নাভাবে আপনার মন্তব্য আমাক জানাব পারে আমার ইউটিউব চ্যানেল আর ফেসবুক পেজত আপনাদের আপনার মন্তব্য করব পারে আপনার মন্তব্য আমার চালিকা শক্তি আমার কারণে চালিকা শক্তি কেবল এই বাতরিটি নহে প্রতিটি বা বাতরির দেশ রাজ্য বিশ্ব জেলা সকলের প্রতিটি বা বাতরির চাই থাকবে নিউজ18 অসম নর্থ ইষ্ট।